সো কালারটো চাওক কি ছালিয়া কালার এটা আহিছে, ধুনীয়া কচুর লগত দেখিছে। গ্রেভিটো চাওক আপনাদের, সো গ্রেভিটো আপনাদের ইমানটো করব, আর এই মায়ে বনাইছে। সো ভাত এফালে চাওক, কালার চাওক কি ধুনীয়া কালার। সো মই এটা টেস্ট করিম। হেই গাইজ, আপনাদের নতুন একটা ফুড ব্লগলে নমস্কার জানাইছো। আজি আপনাদের ধুনিয়া একটা ফুড ব্লগ লৈছো, আর যেহেতু গম পাই যে এটা লকডাউন হয়ে আছে, সো মই ঘরের বাইরে গৈ পেলাই ফুড ব্লগ করব পৰা নাই, হলেও যিখিনি পাৰো মই ফুড ব্লগ করবলে চেষ্টা করছো। ইয়ার যে আগৰ ভিডিও আছিল, মই যেহেতু শিবসাগর গৈছিল, সো শিবসাগর যাওতে মই নীলকণ্ঠত সোমাই আহিছিলো আৰু তেতিয়া এটা ফুড ব্লগ শ্যুট কৰিছিলো। সো এনেকৈ মই যদি বাহিৰত ওলাই গৈছো তেতিয়াহলে মই ফুড ব্লগ কৰি আনিছো, কিন্তু মই এতিয়া ফুড ব্লগ কৰিবলৈকে বুলি মই বাহিৰলৈ ওলাই যোৱা নাই। সো সুবিধা অনুসৰি মই ফুড ব্লগ কৰিছো। বাৰু যি কি নহওক, আজি আপোনালোকলৈ মই ধুনীয়া ৰেচিপি লৈ আহিছো। আমি যেতিয়া ভাড়া ৰুমত থাকো তেতিয়া কি হয়, লগৰ যিবিলাক ফ্ৰেণ্ডছ আছে, তাহাঁতৰ মানে মিছিং ফ্ৰেণ্ডছ আছে, তাহাঁতি কি হয় তাহাঁতৰ ৰুমত ভাত খাবলৈ গ'লে গাহৰি মাংস এদিন কচু দি পেলাই বনাই খুৱাইছিলে। হয় গাহৰি মাংসৰ লগত কচু দি পেলাই, কচু মানে যিটো পাত কচু আছে, সেই পাত কচু নহয়, যিডাল ঠাৰি থাকে যে, সেই ঠাৰি দি পেলাই বনাই খুৱাইছিলে। আৰু যিটো ৰেচিপি আছিলে খুবেই টেষ্টি হয়, চ' ভাবিলোঁ আজি আমি সেইটো ট্ৰাই কৰি চাওঁ, আপোনালোককো দেখাওঁ। চ' মই কিন্তু আগতে বনাই চোৱা নাই, আজি ফাৰ্ষ্ট টাইম হ'ব। চ' ব'লক তেতিয়া আজি ফুড ব্লগটো আৰম্ভ কৰিছোঁ। 1, 2, 3 গো। সো কচুটো এনেকুৱা যিটো পাই যে ঠাৰিটো ডাঙৰ ডাঙৰ, সেইটো ল'ব, এইটো বাকলিটো গুচাই ল'ব লাগিব। এয়া সো গাইজ, এয়া হৈছে গাহৰি মাংস। সো গাহৰি মাংসখিনি ৰাতিপুৱা না আছিলে কাৰণে হালধি সানি থোৱা আছিলে। আৰু পিঁয়াজ কাটি লৈছোঁ, দুটা পিঁয়াজ আছে, জালুক লৈছোঁ, ইয়াত আছে অকল নহৰু আছে, যিহেতু আমি আজি আদা নাইছোঁ, সেইকাৰণে মই পেষ্টটো ল'ম। সো আপোনালোকে যিটো ঘৰত পায় যে আদা নহৰু, সেইটো ল'ব, কিয়নো পেষ্টটো ইমান এটা ভাল নাপাওঁ মই, সো নাই কাৰণে লৈছোঁ। সো এইফালে কচুখিনি ধুনীয়া কাটি লৈছোঁ, দেখিছে এনেকৈ সৰু সৰুকৈ কচুখিনি কাটি ল'ব। অ'কে, তো প্ৰথমতে মই এখন কেৰাহী পাতি ল'ম। আৰু এটা কথা হ'ল যে এই গাহৰি মাংসখিনি বইল কৰি পেলাই, মানে বইল কৰি ল'ব লাগিব। চ' বইল কৰি পেলাই হালধি নিমখ অনা আছিলে, অলপ নিমখ আনি থোৱা আছে যেনিবা। চ' আপোনালোকে এইখিনি বইল কৰি পেলাই ল'ব। চ' প্ৰথমতে মই এখন কেৰাহী পাতিম। চ' তেল দিম, তেল বেছি নিদিওঁ কাৰণ কিয়নো ইয়াতে বহুত তেল আছে। চ' তেলখিনি গৰম হৈছে, এতিয়া আমি মাংসখিনি ফ্ৰাই কৰিম ইয়াত। চ' ইয়াৰ মাংসখিনি মই লৈছোঁ, আৰু মই গোটেই মাংসখিনি লোৱা নাই, মই অলপহে লৈছোঁ, কাৰণ হয়তো মই আজি ফাৰ্ষ্ট খাম মানে, চ' কেনেকুৱা হয়, চ' সেইকাৰণে আধাটো লৈছোঁ মাংস। ইয়াত কমচে কম 15-20 পিচমান আছে, 15-20মান হ'ব। চ' এইখিনি ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম এতিয়া। ফ্ৰাই কৰোঁতে একো দিব নালাগে ইয়াতে, চ' অকল মাংসখিনি ফ্ৰাই কৰিলে হ'ল। মাংসখিনি দেখিছে ধুনীয়াকৈ ফ্ৰাই হ'ল, বৰ বেছিও ফ্ৰাই কৰিব নালাগে, দেখিছে কিমান তেল ওলাইছে, তেল নিদিয়া নহয় পিছত ফ্ৰাই কৰোঁতে। চ' এইখিনি মই এতিয়া কাঢ়ি ল'ম। চ' তেলখিনি বেছি হৈছে, মই এইখিনি অলপ কাঢ়ি ল'ম, ইমানখিনি তেল খোৱাটো ভাল নহয়, চ' কমাই ল'ম এতিয়া। চ' তেলখিনি যিহেতু গৰমে হৈ আছে, আমি এতিয়া ইয়াত পিঁয়াজখিনি দিম। হৈ যাব, পিঁয়াজখিনি অলপ ভাজি ল'ম, তাৰপিছত আদা নহৰু দিম। পিঁয়াজটো আধা ভাজ খালে আমি এতিয়া প্ৰথমতে অকণমান নহৰু দিছোঁ এক্সট্ৰাকৈ, চ' 1 চামুচ আদা নহৰু পেষ্ট দিম। বছ হৈ যাব, এতিয়া এইখিনি অকণ ভাজি ল'ম। চ' পিঁয়াজখিনি ভাজ খালে আমি এতিয়া কচুখিনি দিম ইয়াতে, হৈ যাব। চ' কচু আপোনালোকে সৰহকৈ দেখিছে, কিন্তু যেতিয়াতো মানে ভাজ খাই যাব নহয়, তেতিয়া বস্তুটো গলি যাব, অকণমান হৈ যাব তিনি। চ' ভালকৈ লৰাই দিম এতিয়া, ধুনীয়া স্মেল এটা আহিছে যিহেতু আদা নহৰু দিয়া আছে। চ' আমি এতিয়া হালধি নিমখ মছলাখিনি দিম ইয়াত, এতিয়া জোখ অনুযায়ী হালধি দিছোঁ। চ' জোখ অনুযায়ী নিমখো দিব লাগিব, চ' নিমখ হালধি দিছোঁ, আপোনালোকে যিমানখিনি পৰিমাণ আছে সেইটো অনুসৰি দিব। চ' 1/2 চামুচ দিছোঁ মিট মছলা, 1 চামুচ ধনিয়া, আছে 1/2 চামুচ জিৰা, ৰেড চিলি, ৰেড চিলিটো মই অলপ কমাই লৈছোঁ যিহেতু গৰমৰ দিন ইমান জ্বলা খোৱা ভাল নহয়। চ' ধুনীয়াকৈ এইখিনিটা ভাজি ল'ম এতিয়া, জুইটো কমাই ল'ব কিন্তু, নহ'লে বস্তু লাগি ধৰিব। ধুনীয়াকৈ ভাজিম এতিয়া এইখিনি। মই এতিয়া 1/2 চামুচ কিন্তু জালুকৰ গুড়ি লৈছোঁ, চ' জালুকৰ গুড়িটো দিব। চ' দেখিছে কচুখিনি একদম ভাত খাই অকণমান হৈ পৰিছে, মই যিহেতু কৈছিলোঁ, চ' এতিয়া আমি মাংসখিনি দি দিম। মাংসখিনি বহুত তেল আছে দেই মাংসখিনিত, চ' যেতিয়া আপোনালোকে এইখিনি দিব সেইটো টাইমতে আপোনালোকে অলপ অকণমান গৰম পানী কৰি ল'ব, কাৰণ ইয়াত অলপ গৰম পানী দিব লাগিব। চ' প্ৰথমতে মই অকণমান ভাজি ল'ম মাংসখিনিৰ লগত। চ' এইখিনি ধুনীয়া দেখিছে, কি ধুনীয়া কালাৰ দেখিছে, চ' কালাৰটো চাওক,
গাখীর চালিয়া গন্ধটো ধুনীয়া আহিছে। তো ভাজি লম এতিয়াখিনি। তো এইটো সময়তে আপোনালোকে অকণমান গৰম পানী কৰি লব। তো দেখিছে হৈ গৈছে, আমি অলপ গৰম পানী দিম। আৰু এই যিটো ৰেচিপি আছে মোৰ লগৰ এজনে আমি বনাই খুৱাই, সি খাইছিলে, মানে সি মিচিং হয় আৰু লগৰ এজন বুলি নহয় আচলতে কেইবাজনো আছে। তো সেই লগৰ এজনে তাৰে বনাই খুৱাইছিলে। তো আমি যেতিয়া ৰুমত থাকোঁ, ৰুমত তেতিয়া খোৱা হয় এনেকৈ কেতিয়াবা কাৰোবাৰ এটা লগৰ ৰুমত গৈ পেলাই। তো পইচাটো গোটাই মেলি তেতিয়া আমি এটা গৰম পানী দিম। এতিয়া আৰু অকণমান লাগিব কাপ লাগিব। চ' কাপ দিম। অ'কে, এইটো বচ এতিয়া সিজিবলৈ দিম আৰু নমাই দিম। তাৰপিছত দেখিছে কালাৰটো চাওক কি ধুনীয়া কালাৰ আহিছে। চ' কালাৰটো চাওক কি চালিয়া কালাৰ এটা আহিছে, ধুনীয়া কচুৰ লগত দেখিছে। গ্ৰেভিটো চাওক আপোনালোকে। চ' গ্ৰেভিটো আপোনালোকে ইমানটো কৰিব আৰু এইটো মায়ে বনাইছে। চ' ভাত এইফালে এয়া চাওক কালাৰ চাওক কি ধুনীয়া কালাৰ। চ' মই এটা টেষ্ট কৰিম। চ' মই এটা টেষ্ট কৰোঁ চ' কালাৰ। প্ৰথমতে মই গ্ৰেভিটো খাই চাম অকণমান। মজা, জালুকৰ ফ্লেভাৰটো মজা আহিছে কচুৰ লগতে টেষ্টটো। ছিৰিয়াছলি মজা হৈছে, অকণমান জ্বলাও হৈছে যিহেতু ৰেচিলো দিলোঁ জালুক। মই এতিয়া ভাতৰ সৈতে চাওঁ, বাতিকেইটা হেৰি হ'ল কাৰণে থ'ব দিগদাৰ হৈছে বাৰু। একো নহওক, এইটো মই এইখিনি লৈছোঁ চাইড কেনেকৈ। অ'কে, চ' দেৰিছে মজা টেষ্ট আহিছে। চ' মাংসটো খোলোঁ, মাংসটো চব ধুনীয়া সিজিছে দেখিছে। চ' যিটো চৰ্বি আছে দেখিছে এইটো মজা, সঁচাকৈ বহুত ধুনীয়া টেষ্ট হৈছে। এইটো আপোনালোকে ঘৰত ট্ৰাই কৰক। মই বহুত গৰম হৈছে থালখন, মজা, সঁচা মজা হৈছে। মাংস, গাহৰি মাংসটো এনেও খাই ভাল লাগে দিহৰ লগতে। আৰু কি হয়, প্ৰত্যেকটো ট্ৰেডিশ্যনেল ডিছৰ লগত নিজৰ এটা সোৱাদ থাকে। চ' এইটো কচুৰ লগত যিটো গাহৰি মাংস আছে, এইটো নিজৰ এটা সোৱাদ আছে। ইয়াত আপোনালোকে এইকেইটা মছলা ইউজ কৰিছোঁ, সেইকেইটাকে আপোনালোকে ইউজ কৰিব পাৰিলে। আপোনালোকে যদি মছলা ইউজ নকৰে তেতিয়াও একো নাই, আদা নহৰুটো মেইন ইউজ কৰিব আৰু জালুকটো ইউজ কৰিব। চ' চ' কালাৰটো চাওক কি ধুনীয়া কালাৰ। চ' মই আৰু এগৰাকী খাম এতিয়া। অ'কে, মজা, এইটো হ'ল। মই এইটো টেষ্ট কৰি চাওঁ। চ' এইটো মায়ে বনাইছিলে। ইয়াৰো কালাৰটো চাওক কি চালিয়া কালাৰ এটা আহিছে গ্ৰেভি। চ' এইটো অকণমান কাঢ়ি বনোৱা হৈছে দেখিছে কালাৰটো। প্ৰথমতে মই গ্ৰেভিটো অলপ খাই চাওঁ, মজা। আৰু এই যিটো কচুৰ লগত দিয়া ৰেচিপি আছে, ইয়াত কোনো ধৰণৰ আলু ব্যৱহাৰ নহয়, অকল কচু আৰু মাংস। চ' এইটো মজা হৈছে, দুইটা বস্তু মজা হৈছে। আপোনালোকে যিটো কচুৰ লগত মাংস ৰেচিপিটো আছে, এইটো ট্ৰাই কৰক, বহুত বেছি ধুনীয়া হয় খাবলৈ। কিন্তু আপোনালোকে জালুকটো দিবই দিব, নহ'লে আপোনালোকে ইয়াৰ যিটো টেষ্ট আছে সেইটো নাপাব। চ' জালুকটো দি বনাব, জালুক নিদিলে ফ্লেভাৰটো ইমান নাহিব। আৰু জালুকে কি হ'ব, কচুৰ যিটো অকণমান খজুৱাই যিহেতু সেইটো কাটি দিব। অ'কে, চাওক গ্ৰেভি কি ধুনীয়া গ্ৰেভি কালাৰ। সেইটো অকণমান মিক্স কৰি লওঁ। মানে কি ক'ম,
সচাকে এই খাই থাকিম লাগিছে। আৰু ইয়ার আগে আপনাদের ব্লগটো কেনেকুৱা পালে জনাব। মই যেহেতু নীলকণ্ঠত গৈছিলো, নীলকণ্ঠৰ হাঁহ মাংস বহুত ফেমাছ, কিন্তু আমি যোৱা দিনাখন হাঁহ মাংস নাছিলে যিহেতু লকডাউন হৈ আছে। সো আকৌ এদিন যাম মই তাত। মই কিন্তু মানে দুইটাই মজা লাগিছে দেই সচাকে। সো মই এটা এইটোৱে খাম, এইটো পাছত খাম, কিয়নো দুইটাই যিহেতু ভাল হৈছে। সো দুইটাই মজাটো অলপ প্রথমতে এটা মজা লৈ লম, তাৰপিছত এইটো মজা লম। কচু চক কি ধুনীয়াকে সিজিছে দেখিছে, চুই দিয়া মাত্ৰ কি ধুনীয়া সিজিছে। সো আজি ব্লগটো ইমানে আছিল। আপোনালোকে যদি ভিডিওটো চাই ভাল পালে লাইক শেয়ার করব, আর এই যে কচুৰ লগত গাহৰি মাংস ৰেচিপি আছে এইটো আপোনালোকে ট্রাই কৰিবই কৰিব ঘৰত। সো আকৌ নতুন ভিডিও লগ পাম, সো আকৌ নতুন ভিডিও লগ পাম, তেতিয়া আহিছো যোৱাই অসম। আর মার কি হৈছে, মই ক্যামেরাত ধৰি পেলাই আমনি লাগিছে, সো সেইকাৰণে আৰু নেদেখাওঁ। আর সো আকৌ নতুন ভিডিও লগ পাম, এইখিনিটা মই ফিনিশ কৰি লওঁ।